মৰমৰ ছাত্ৰ ছাত্ৰীহঁত, এইবাৰ আমি শিকিম ক্লাছ নাইন ইউক্লিডৰ জ্যামিতিৰ পৰিচয় চেপ্টাৰ 5.1 কুৱেশ্যন নম্বৰ 6। ইয়াত কি কৈছে, চিত্ৰ 5.10ত যদি এ চি ইকুৱেল টু বি ডি তেন্তে প্ৰমাণ কৰা যে এ বি সমান সমান চি ডি। এইটো আমি প্ৰমাণ কৰিব লাগে। যদি কি দি আছে, এইখিনি দিয়া আছে, আমাৰ চিত্ৰটো দিয়া আছে, এ চি আৰু কি দিয়া আছে, বি ডি সমান, এ চি এইখিনি সমান সমান বি ডি, আমি প্ৰমাণ কৰিব লাগে কি এ বি সমান সমান চি ডি। চিত্ৰটো আমি আঁকি লৈছোঁ, এতিয়া ইয়াত লিখা দিয়া আছে, দিয়া আছে বুলি লিখা, দিয়া আছে কি আমাৰ এ চি সমান সমান বি ডি দিয়া আছে। চোৱাচোন, এ চি এইখিনি আৰু বি ডি এইখিনি আৰু এইখিনিৰ মাজত কমন, তাৰমানে একে কি আছে, বি চি দুইটা বাহুতে আছে, এ চিখিনিতো বেছি আছে, বি ডিখিনিতো বেছি আছে। সেইকাৰণে আমি কি কৰিম, আমি স্বতঃসিদ্ধ পাইছিলোঁ সমান সমান বস্তুৰ পৰা সমান বস্তু বিয়োগ কৰিলে কি পাওঁ, আমি সমান বস্তুই পাওঁ। তাৰমানে কি, চাপ'জ ইফালে কি আছে, ফ'ৰ আছে, ফ'ৰ ইকুৱেল টু ফ'ৰ আছে, দুইফালৰ পৰা যদি এক বিয়োগ কৰি দিয়া, ফ'ৰ মাইনাছ ওৱান সমান ফ'ৰ মাইনাছ ওৱান, তাৰমানে কি থ্ৰী হ'ব, ইফালে থ্ৰী হ'ব। এইটো আছিল আমাৰ স্বতঃসিদ্ধ। যদি স্বতঃসিদ্ধবোৰ বুজি পোৱা নাই, সেইবিলাক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্স সন্মুখত যিটো চিত্ৰ আহিছে সেইটো চিত্ৰত চাবা, তাতে ক্লিক কৰিবা, ইন্ট্ৰডাকশ্যন পাবা, ইন্ট্ৰডাকশ্যনত এই স্বতঃসিদ্ধ আৰু কিছুমান স্বীকাৰ্য পাবা, তাত ভালকৈ বুজি পাবা। এ চি সমান সমান বি ডি দি আছে, এ চি আৰু বি ডিৰ পৰা আমি কি কৰিম, দুয়োফালে কি কৰিম, বি চি মাইনাছ কৰি দিয়া, বি চি মাইনাছ কৰি দিলে কি হ'ব, এ চি মাইনাছ বি চি, বি ডি মাইনাছ বি চি। চোৱাচোন ইয়াত কি হয়, এ চি মানে কি আছিল, এ চিৰ পৰা আমি বি চি বাদ দি দিছোঁ, এ চিৰ পৰা বি চি বাদ দি দিছোঁ, তাৰমানে এইখিনি হ'ল এ চি, এইখিনি হ'ল বি চি, এই গোটেইখিনিৰ পৰা যদি এইখিনি কাটি দিয়া, থাকিব কি এ বি, ফালে কি থাকিব এ বি, আৰু বি ডি মাইনাছ বি চি, এইখিনি বি ডি, এইখিনি কি বি চি, এই বি ডিৰ পৰা যদি বি চি বাদ দিয়া, থাকিব কি চি ডি, চি ডি। আমাৰ এইখিনি কি কৰিব লাগিছিল, এ বি সমান চি ডি প্ৰমাণ কৰিব লগা আছিল, এইখিনি প্ৰুফটো প্ৰমাণিত হ'ল। এইবাৰ চাব, আৰু এটা কুৱেশ্যন আছে লগত, কুৱেশ্যন নম্বৰ 7। কুৱেশ্যন নম্বৰ 7ত কৈছে যে ইউক্লিডৰ স্বতঃসিদ্ধ তালিকাত স্বতঃসিদ্ধ পাঁচক স্বতঃসিদ্ধ পাঁচ লিখি দিছোঁ, পাঁচক কিয় চিৰসত্য বুলি বিবেচনা কৰা হয়, লগত কি কৈ দিছে, মন কৰা যে প্ৰশ্নটোৰ স্বীকাৰ্য পাঁচৰ বিষয়ে নহয়, স্বীকাৰ্য পাঁচ নহয়, স্বতঃসিদ্ধ পাঁচৰ বিষয়ে কৈছে, আৰু ইয়াক চিৰসত্য বুলি কিয় হৈছে। স্বতঃসিদ্ধ প্ৰথমতে আমি জানিব লাগে যে স্বতঃসিদ্ধটো আছিল কি, স্বতঃসিদ্ধ পাঁচ আছিল কি আমাৰ, সেইটো আগত লিখি লওঁ, সম্পূৰ্ণ বস্তুতকৈ সম্পূৰ্ণ বস্তু এটা তাৰ অংশতকৈ ডাঙৰ, এইটো আছিল আমাৰ স্বতঃসিদ্ধ পাঁচ। সম্পূৰ্ণ বস্তুতকৈ কি, তাৰ সম্পূৰ্ণ বস্তু এটা তাৰ অংশতকৈ ডাঙৰ, তাৰমানে এই বস্তুটো আমাৰ পৃথিৱীৰ যিকোনো ঠাইতে যিকোনো বস্তুৰ ক্ষেত্ৰতেই সত্য, আৰু এক কি বিশ্বজনীন সত্য, তাৰমানে যিকোনো বস্তুৰ ক্ষেত্ৰতে এই সূত্ৰটো প্ৰয়োগ নকৰা কিয় এইটো আমাৰ সত্য বুলি পাম, সেইকাৰণে ইয়াক কোৱা হৈছে সম্পূৰ্ণ বস্তু এটা তাৰ অংশতকৈ ডাঙৰ, আৰু ই কি চিৰসত্য লিখি দিয়া, যিহেতু এইটো পৃথিৱীৰ যিকোনো ঠাইতে
যিকোনো ঠাইতে যিকোনো বস্তুৰ ক্ষেত্ৰতে যিকোনো বস্তুৰ ক্ষেত্ৰতেই সত্য। গতিকে ই এক নহয়, ইয়াক লিখি দিয়া, ইয়াক চিৰ সত্য বুলি বিবেচনা কৰা হয়। বিবেচনা